ओए बनमाली ए नुठिबा कदमे कदम सनका डाले तुमी डाल उठिले जानु भागि पड़िले कदम कदम सनक
মীৰাৰ ঘাটতে কানাই বহি আছে মাথাৰে মুকুৰি চুলি এই সিপাৰৰে পৰা ৰাধাই ডাক দিয়া মোকে পাৰে কৰা বুলি ৰাম ৰাম আপোনাসকলে জানে ৰাধা মানে কোন সমস্ত গোপিনী বৰ্গৰ পৰিমণ্ডলটো হ'ল ৰাধা আপোনাসকল যিমানবিলাক গোপিনী আছে সকলোকে হ'ল ৰাধা ৰাধাই ভগৱান কৃষ্ণক কৈছে হে প্ৰভু বেলি ডুব যাবলৈ বেছি সময় নাই মই মথুৰা হাতলৈ যাব লাগে কাৰণ মই গৃহস্থ সংসাৰৰ মাজত আছোঁ মই ঘৰৰ পৰা লৈ আহিছোঁ দধিচূড়া আৰু মথুৰা হাতত দধিচূড়া মই বিক্ৰয় কৰিব লাগিব মই দধিচূড়া বিক্ৰয় কৰি যি দক্ষিণা পাম যি মাননি পাম সেয়াই মই চাউল চিৰা লৈ যাব লাগিব অৰ্থাৎ ক্ৰয় বিক্ৰয় কৰি বিনিময় পথাৰেহে আমি জন্ম আমি জীৱন ধাৰণ কৰিছোঁ আপুনি মোক দিব লাগিব মই আপোনাক দিব লাগিব অৰ্থাৎ ইজনে সিজনৰ মাজত আমি যেনেধৰণে শান্তি আৰু সম্প্ৰীতিৰ বান্ধোনেৰে জীয়াই আছোঁ ঠিক তেনেধৰণে ক্ৰয় বিক্ৰয় পথাৰেহে আমি জীয়াই আছোঁ প্ৰভু গতিকে বেলি ডুব যোৱাৰ আগতেই মই মথুৰা নগৰলৈ যাব লাগিব আৰু তাত মই দধিচূড়া বিক্ৰয় কৰি চাউল চিৰা ঘৰলৈ আনিব লাগিব তুমি মোক কৃপা বৰিষণ কৰা ৰাধাই কৃষ্ণক সেইভাগে কৈছে অৰ্থাৎ জীৱাত্মাই মহাপ্ৰভুক প্ৰাৰ্থনা জনাইছে হে প্ৰভু মই মনুষ্য হিচাপে জন্মগ্ৰহণ কৰিলোঁ মোৰ সংসাৰত এখন ভৱসাগৰ মায়াই দেখোন মোক মেৰাই মেৰাই ধৰিছে বিষয়ৰ জঞ্জালত দেখোন মই বাৰে বাৰে বন্দী হৈ গৈছোঁ এই ভৱসাগৰৰ কাষে যদি তুমি মোক নাও চপাই নিদিয়া প্ৰভু অগতি আৰু গতি নাই অৰ্থাৎ জীৱাত্মাই ঈশ্বৰক প্ৰাৰ্থনা জনাইছে এতিয়া আমি গাম ৰাধাই কৃষ্ণক কৈছে এ কানাই ঐ কাষে চপাই দিয়া না কানাই ঐ কাষে চপাই দিয়া না বেলি ডুবি যাব দুগ্ধ শুকাই যাব বেলি ডুবি যাব দুগ্ধ শুকাই ভাগিব মথুৰা হাতেও কানাই ঐ কাষে চপাই দিয়া না কাষে চপাই দিয়া না মহাপ্ৰভুক প্ৰাৰ্থনা জনাইছে প্ৰভুক কৈছে হে প্ৰভু তুমি ভৱসংসাৰৰ কাষে মোক নাও চপাই দিয়া মই তেতিয়াহে সংসাৰ কৰিব পাৰিম নহ'লে অগতিৰ গতি নহ'ব অৰ্থাৎ ৰাধা কোন ৰাধা হ'লো আমি আমি প্ৰভুক প্ৰাৰ্থনা জনাইছোঁ হে প্ৰভু তুমি আমাক কৃপা বৰিষণ কৰা জীৱৰ কল্যাণ সাধন কৰা মহাপ্ৰভুৱে ৰাধাৰ মনোবাঞ্ছা পূৰ্ণ কৰিলে অৰ্থাৎ পৰমাত্মাই জীৱাত্মাক একাত্ম কৰি মনোবাঞ্ছা পূৰ্ণ কৰিলে সেইকাৰণে আমাৰ লোকশিল্পীসকলে গায় এ জীৱ আত্মা পৰমাত্মা দুয়ো ককাই ভাই অকাৰণে বন্দী হৈলে চিনা জনা নাই গতিকে পৰমাত্মাই কি কৰিলে কাষে নাও চপাই দিলে অৰ্থাৎ শ্ৰীকৃষ্ণই যমুনা নদীৰ মথুৰাৰ
পার হবর কারণে ঘাটে নাও চপাইলে আর কৃষ্ণ রাধা কুস এ রাধা সুন্দরী কাখে চপাই দিল নাও রাধা সুন্দরী আহা মথুরালো যা এ রাধা সুন্দরী কাখে চপাই দিল নাও রাধা সুন্দরী পাৰিলো নাও ৰাধা সুন্দৰী আহা মথুৰালো আহা মথুৰালো যা আত্মগুড়ি যেনেধরনের নিজ বক্ষস্থলত স্থান দিয়েছিল সমস্তজনকে ঈশ্বরে কৃপা পরিষদ।